हेलो एवरीवन, आज आपको लो आम महामाया मंदिर आगर भिडिओते आपलक कैसिलो जे महामाया मंदिर और पानबारी मस्जिद और गरीपुर पेलेस आपलक नतुन एटा एपिसोड वाइज के दिम। आज लिशोर प्रथम तो एपिसोड महामाया मंदिर और आमार जदि आगर भिडिओ चुवा ना धुबरी रोड ट्रिप हेटुरो लिंक तो डेसक्रिप्शन बक्स दी दीम आपे चाय लो पड़े और आपलोक जो आम भिडिओ नतुनको चाहिए कैटे सबसक्राइब करा ना प्लीज सबसक्राइब कर दियक। আৰু আমি আহি পালো মন্দির ভাগ আৰু মানুহ এতিয়াও ইমান বেছি হোৱা নাই, কিন্তু আছে, বহুত আছে, এতিয়াও বহুত ৰাতিপুৱা হৈ আছে। আৰু মন্দিৰৰ দুইফালে এনেকুৱা সৰু সৰু দোকানবিলাক পাব, তাতে আপোনালোকে চাকি ধূপ আৰু শৰাই যদি দিয়ে সেইখিনি বস্তু কিনিব পাৰিব ধুনীয়াকে। সোমাই গৈয়ে আমি গণেশৰ মন্দিৰ দেখা পালো। সকলোৱে জানে সকলো পূজাৰ আগত গণেশ পূজা হয়, সেইকাৰণে মন্দিৰবিলাকত সাধাৰণতে গণেশৰ মন্দিৰ ভাগ একদম প্ৰথমতে দেখা যায়। সকলো মানুহে ধূপ ধূনা জ্বলাই আছে আৰু এইফালে এটা কুঁৱা আছে ছাইডত। আমি এতিয়া আগলৈ গৈ আছো। আমি এতিয়া মহামায়া মন্দিৰ আহি পালো। এইটো কামাখ্যা মন্দিৰৰ পিছতেই বহুত বেছি মাহাত্ম্য আছে। এইটো মন্দিৰ সকলোৱে চিনি পায়, মহামায়া মন্দিৰ। আৰু এইটো গুৱাহাটীৰ পৰা 205 কিলোমিটাৰ দূৰত আৰু বিলাসীপাৰা টাউনৰ পৰা 10 কিলোমিটাৰ দূৰত হৈছে এইটো মহামায়া মন্দিৰ। আৰু বহুত বেছি মানুহ হৈছে আপোনালোকে দেখিবলৈ পাইছে। এতিয়া ভিতৰলৈ যাম, ভিতৰৰ পৰা আপোনালোকক দৰ্শন কৰাম বলক। বলিদান প্ৰথাটো এই মন্দিৰত 400 বছৰ আগৰ পৰাই চলি আহিছে। হাঁহ, পাৰ, মহ, ছাগলী এইবিলাক নানান ধৰণৰ জন্তু এই মন্দিৰত বলি দিয়া হয়। 400 বছৰ আগৰ পৰাই চলি আহিছে এইটো প্ৰথা। কিন্তু আজিকালি যোন লোকে জন্তু ভাল পায়, মানে জন্তু প্ৰেমী লোক, তেওঁলোকে এই প্ৰথাটোৰ এগেইনষ্টত মাত মাতিছে আৰু হয়তো এতিয়া বহুত কমিও আহিছে। এয়াই হৈছে মহামায়া মন্দিৰ। আপোনালোকো দৰ্শন কৰি লওক আমাৰ লগতে। যিসকলে আহিম বুলি ভাবি আছে কিন্তু কিবা অসুবিধাৰ কাৰণে এতিয়ালৈকে আহিব পৰা নাই, তেওঁলোকে ধুনীয়াকৈ আমাৰ ভিডিঅ'টোৰ জৰিয়তে দৰ্শন কৰি ল'ব পাৰিব। আৰু ছাইডতে এইটো এটা মস্ত ডাঙৰ নাগ আপোনালোকে দেখিব পাইছে। তাৰ ভিতৰতো মন্দিৰ আছে, বলকচোন সোমাই যাওঁ। তাৰ ভিতৰতনো কাৰ মন্দিৰ আছে সেইখিনি আমি চাব পাৰিম। আমি এতিয়া গৈ আছো ওপৰলে। আপোনালোকে মহামায়া মন্দিৰ আহিলে তলৰ পৰা দৰ্শন কৰিয়ে গুচি নাযাব, ওপৰতো মন্দিৰ আছে, দুভাগ আছে, আমি চামগে এতিয়া গৈ পেলাই। আমি মেইন মন্দিৰৰ পৰা আহিলোঁ, মহামায়া মন্দিৰ সেইটো তলত আছে আৰু আপোনালোকে তাৰ পৰা গুচি নাযাব, কাৰণ ওপৰত আৰু দুটা মন্দিৰ আছে, দুৰ্গা মন্দিৰ আৰু শিৱ মন্দিৰ। অলপ দূৰ ষ্টেপেদি উঠি যাব লাগে চিৰি বগাই। এতিয়া আমি তালৈকে গৈ আছোঁ। আৰু এইফালে আছে দুৰ্গা মন্দিৰ, ছাইডতে আছে আমাৰ নন্দী মহাৰাজ, চবে চাকি জ্বলাইছে আৰু কাণে কাণে কিবা উইচ কৰিছে। কোৱা হয় নন্দী কাণত যি মানে আপোনালোকৰ প্ৰাৰ্থনা থাকে সেইখিনি ক'লে সঁচা হৈ যায়, সেইকাৰণে সকলোৱে নিজৰ মনৰ আশা কৈ আছে কাণে কাণে। আৰু ছাইডৰ ফালে শিৱ মন্দিৰ এভাগ আছে, সেয়াও আমি চাব আহিলোঁ। বলকচোন একেলগে চাওঁগৈ। আমি ওপৰৰ পৰা আহিলোগৈ, এতিয়া ওপৰৰ ভাগ দৰ্শন কৰি আকৌ এতিয়া তললৈ নামি আহিছোঁ। মহামায়া পৰিৱেশটো আপোনালোকক আকৌ এবাৰ ভালকৈ দেখাই দিম। ছাইডত যে বৰগছজোপা দেখিছে তাতে মাৰ এনেকৈ নাম লিখা, মানুহে চূৰ্ণী বান্ধে মনৰ কিবা কথা চিন্তা কৰি পেলাই আৰু সফল হয় বুলি কয়। আৰু এয়া চাওকচোন মানুহ, আমি ওপৰৰ পৰা মাত্ৰ আহি পালোঁ, মানুহৰ লাইন চাওক। আমি যাওঁতেতো 2-3 জনমান এনেকৈ আছিলে, আমি বহুত ধুনীয়াকৈ মানে চাব পাৰিলোঁ মন্দিৰ ভাগ। কিন্তু এতিয়া লাইন চাওক কিমান দীঘল, সেইকাৰণে আপোনালোক যদি আহে তেতিয়াহ'লে সোনকালে আহিব, তেতিয়া ধুনীয়াকৈ সেৱা কৰিব পাৰিব একো অসুবিধা নোহোৱাকৈ। আৰু বান্দৰৰ উপদ্ৰৱ যে ইমান বেছি, আপোনালোকে যদি হাতত কিবা খোৱা বস্তু টোপোলা লৈ আহে একদম টানি লৈ যাব। এই মানুহগৰাকীৰ পৰা প্ৰসাদৰ টোপোলাটো টানি লৈ গ'ল এইকেইটাই, দেখিছে নহয়, চিঙি পেলাই একদম পুৰা খাই আছে, বহুত উৎপাত বান্দৰৰ।
মহামায়া এপিছডটো আমাৰ ইমানলৈকে আছিলে। আপোনালোকে যদি আমাৰ এপিছডটো চাই ভাল পালে লাইক শ্বেয়াৰ আমাৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। আৰু নেক্সট দুটা এপিছড আপোনালোকক দেখাম পানবাৰী মসজিদ আৰু গৰিপুৰৰ ৰাজবাৰী। তেনেহলে আজিলৈ আহোঁ, বাই বাই।